বিশ্লেষণ 2024 লৈ আপোনালোক সকলোকে মই বিজু কুমাৰ ডেকাই স্বাগতম জনাইছো। সমষ্টি ভিত্তিক যি তথ্য পাতি লৈ আপোনালোকৰ সমুখত কেতবোৰ তথ্য দাখিল কৰিবলৈ চেষ্টা কৰিছো, তাৰ ভিতৰত এই মুহূৰ্তত আপোনালোকক কৰিমগঞ্জ লোকসভা সমষ্টিৰ তথ্য দিবলৈ ওলাইছো যে 2024ৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত ইতিমধ্যে হৈ গ'ল। 4 জুন তাৰিখে ভোট গণনা আছে, সেইদিনাই স্পষ্ট হ'ব যি জল্পনা কল্পনা কোনে শেষ হাঁহি মাৰিব সেই লৈ ভোটাৰ ৰাইজ সৰ্বসাধাৰণ ৰাইজৰ মাজত যি উদ্গ্ৰীৱতা সেই উদ্গ্ৰীৱতা অটুট আছে আৰু 4 জুন তাৰিখলৈকে অপেক্ষা কৰিব লাগিব। কিন্তু তাৰ আগ মুহূৰ্তত সমষ্টি ভিত্তিক কেতবোৰ তথ্য আপোনালোকৰ সমূহত দাঙি ধৰিছোঁ। এই মুহূৰ্তত কৰিমগঞ্জ লোকসভা সমষ্টিতে এইবাৰ বিগ ফাইট হিচাপে বিবেচিত হৈছে বিজেপিয়ে প্ৰক্ষেপ কৰা কৃপানাথ মাল্লা, তাৰ বিপৰীতে কৃপানাথ মাল্লাৰ বিপৰীতে কংগ্ৰেছৰ তৰফৰ পৰা জ্যেষ্ঠ অধিবক্তা হাফিজ ৰচিদ আহমদ চৌধুৰীক প্ৰক্ষেপ কৰা হ'ল। বিগ ফাইটত তেওঁ অৱতীৰ্ণ হৈছে। আন তাৰ বিপৰীতে দেখা গৈছে যে এইবেলি হাফিজ ৰচিদ আহমদ চৌধুৰী আৰু কৃপানাথ মাল্লাৰ মাজতেই মূল যুদ্ধখন কৰিমগঞ্জ লোকসভা সমষ্টিত হ'ল বুলি পেলাই ৰাজনৈতিক বিশ্লেষক আৰু ভোটাৰ ৰাইজৰ মাজত স্পষ্ট হৈছে। এই কৰিমগঞ্জ লোকসভা সমষ্টিত এইবাৰ ভোটদানৰ হাৰ আছিল 80.48% আৰু এই সমষ্টিটোত মুঠ ভোটাৰ সংখ্যা আছিল 14,12,148টা আৰু এই সমষ্টিত পুৰুষ ভোটাৰ সংখ্যা আছিল 7,23,111গৰাকী আৰু মহিলা ভোটাৰ সংখ্যা আছিল 6,89,025গৰাকী। আৰু এই যি কৰিমগঞ্জ সমষ্টিৰ কথা কৈ আছোঁ, এই কৰিমগঞ্জ সমষ্টিত 6টা বিধানসভা সমষ্টি আছে। এই 6টা বিধানসভা সমষ্টিত এইবেলি 2024ত যি নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল, প্ৰতিটো বিধানসভা সমষ্টিত কিমান পাৰ্চেণ্ট ভোটাৰে ভোটাধিকাৰ সাব্যস্ত কৰিলে সেই সম্পৰ্কত আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁ। আলগাপুৰ কাটলিচেৰা সমষ্টিত এইবেলি ভোটদানৰ হাৰ আছিল 82.66%। হাইলাকান্দি বিধানসভা সমষ্টিত ভোটদানৰ হাৰ আছিল 81.79%। উত্তৰ কৰিমগঞ্জ সমষ্টিত ভোটদানৰ হাৰ আছিল 80.86%। দক্ষিণ কৰিমগঞ্জ বিধানসভা সমষ্টিৰ এইবেলি ভোটদানৰ হাৰ আছিল 78.07%। পাথাৰকান্দি সমষ্টিৰ এইবেলি ভোটদানৰ হাৰ আছিল 80.34%। ৰামকৃষ্ণনগৰ সমষ্টিটোত এইবেলি ভোটদানৰ হাৰ আছিল 79.3%। এই 6টা বিধানসভা সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ পাছত সমষ্টিৰ যি ৰুটমেপ বা যি পৰিসৰ যি জনবিন্যাস সকলো আগৰ তুলনাত সম্পূৰ্ণ তৎফাত হোৱা দেখা গ'ল। আৰু তাৰ পাছত এই যি নিৰ্বাচন অনুষ্ঠিত হ'ল, সেই নিৰ্বাচনত প্ৰতিটো বিধানসভা সমষ্টিত আচলতে কিমানকেইগৰাকী ভোটাৰ আছিল প্ৰতিটো বিধানসভা সমষ্টিত সেই তথ্য দাঙি ধৰিব বিচাৰিছোঁ যে বিধানসভাৰ ভিত্তিত মুঠ ভোটাৰ আলগাপুৰ কাটলিচেৰা বিধানসভা সমষ্টিত মুঠ ভোটাৰ আছিল 2,62,254গৰাকী। হাইলাকান্দি বিধানসভা সমষ্টিত মুঠ ভোটাৰ আছিল 2,14,081গৰাকী। উত্তৰ কৰিমগঞ্জ সমষ্টিত মুঠ ভোটাৰ আছিল 2,63,335গৰাকী। দক্ষিণ কৰিমগঞ্জ সমষ্টিত মুঠ ভোটাৰ সংখ্যা আছিল 2,77,979গৰাকী। তাৰ পাছত পাথাৰকান্দি সমষ্টিত দেখা গ'ল যে মুঠ ভোটাৰ এই সমষ্টিত আছিল 1,79,796গৰাকী। তাৰ পাছত কৰিমগঞ্জ এইটো যি কৰিম ৰামকৃষ্ণনগৰ বিধানসভা সমষ্টি, তাত ভোটাৰ সংখ্যা আছিল মুঠ 2,14,703গৰাকী। এতিয়া কথা হ'ল এই কৰিমগঞ্জ লোকসভা সমষ্টিত 2019ত যি নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনৰ যদি পৰিসংখ্যা আমি আপোনালোকক জনাব বিচাৰিম, সেই পৰিসংখ্যা আমি চালে দেখা যায় যে বিজেপিৰ তৰফৰ পৰা কৃপানাথ মাল্লা অৱতীৰ্ণ হৈছিল আৰু তেওঁ 2019ৰ নিৰ্বাচনত জয়লাভো কৰিছিল। আৰু কৃপানাথ মাল্লাই 2019ৰ লোকসভা নিৰ্বাচনত লাভ কৰিছিল 4,73,446টা ভোট আৰু কৃপানাথ মাল্লাই লাভ কৰা ভোটৰ হাৰ আছিল 44.62%। ইয়াৰ বিপৰীতে AIDFৰ তৰফৰ পৰা প্ৰক্ষেপ কৰা গৈছিল ৰাধেশ্যাম বিশ্বাস আৰু ৰাধেশ্যাম বিশ্বাসে 2019ৰ নিৰ্বাচনত লাভ কৰিছিল 4,37,657টা ভোট। আৰু ৰাধেশ্যাম বিশ্বাসে লাভ কৰা ভোটৰ হাৰ আছিল 41%। ইয়াৰ পৰৱৰ্তী ইয়াৰ 2019ৰ আগৰ যি লোকসভা নিৰ্বাচন 2014ত অনুষ্ঠিত হৈছিল তাত ৰাধেশ্যাম বিশ্বাস AIDFৰ প্ৰাৰ্থী আছিল আৰু তেওঁ জয়ী হৈছিল সেই নিৰ্বাচনটোত। আৰু 2014ত ৰাধেশ্যাম বিশ্বাসে লাভ কৰিছিল 3,62,866টা ভোট আৰু বিশ্বাসে লাভ কৰা ভোটৰ হাৰ আছিল 40.91%।
আৰু বিজেপিৰ তৰফৰ পৰা তাত টিকট দিয়া হৈছিল কৃষ্ণ দাসক। কৃষ্ণ দাসে 2014ৰ নিৰ্বাচনত অৱতীৰ্ণ হৈ লাভ কৰিছিল 260,772 ভোট আৰু লাভ কৰা ভোটৰ হাৰ আছিল 29.40%। এতিয়া এইখিনি তথ্য দাখিল আপোনালোকৰ সন্মুখত কৰিলোঁ। এতিয়া কথা হ'ল 2024ৰ যি নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল ইয়াত এই নিৰ্বাচনটোত কি ফেক্টৰ হিচাপে বিবেচিত হ'ল যে সমষ্টি নিৰ্ধাৰণ, সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ পিছত সমষ্টিটোৰ যি পৰিকাঠামো, যা জনবিন্যাস, সেইসমূহ সাংঘাতিক ধৰণে সলনি হৈ গ'ল আৰু তাৰ পাছত যি নিৰ্বাচন অনুষ্ঠিত হ'ল এই নিৰ্বাচনে সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াই বিস্তৃত প্ৰভাৱ বিস্তাৰ কৰা দেখা গ'ল। আনহাতে এইবেলি নিৰ্বাচনত হাফিজ ৰচিদ আহমেদ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এগৰাকী জ্যেষ্ঠ অধিবক্তা, সেইগৰাকীক কংগ্ৰেছৰ তৰফৰ পৰা তাত টিকট দিয়া হ'ল আৰু তেওঁক হাফিজ ৰচিদ আহমেদক টিকট দিয়াৰ বিষয়টো এনেধৰণৰ হ'ল যে সংখ্যালঘুৰ তাণকৰ্তা হিচাপে অসম আন্দোলনৰ পূৰ্বৰে পৰা তেওঁ কাম কৰি আছে আজিও, আৰু এইগৰাকী সংখ্যালঘু নেতাক হাফিজ ৰচিদ আহমেদক কংগ্ৰেছে টিকট দিয়াত সংখ্যালঘু ৰাইজে তেওঁক এইবেলি আদৰি লোৱা দেখা গৈছে। সংখ্যালঘু দল সংগঠনসমূহে তেওঁক এইবেলি লোকসভাৰ মজিয়ালৈকে জয়ী কৰাৰ ক্ষেত্ৰত একত্ৰিত হোৱা বুলি ৰাজনৈতিক বিশ্লেষকসকলে ক'ব বিচাৰে আৰু সংখ্যালঘু ৰাইজেও তেওঁ যি সহায় কৰি আহিছে নিৰ্যাতিত নিপীড়িত সংখ্যালঘু ৰাইজক, সেই নিৰ্যাতিত নিপীড়িত সংখ্যালঘু ৰাইজে এইবেলি তেওঁক পুৰস্কাৰ হিচাপে সেই সমষ্টিৰ পৰা জয় কৰাৰ বাবে একত্ৰিত হৈছিল বুলি দাবী কৰিব বিচাৰে। কিন্তু ভোট যুদ্ধত আচলতে ফলাফল কি হ'ব সেইটো EVMসমূহত ইতিমধ্যে বন্দী হৈ ৰৈছে আৰু 4 জুন তাৰিখলৈকে আমি অপেক্ষা কৰিব লাগিব। অংক বহুত জটিল এই সমষ্টিটোত এইবেলি সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ পাছত, আৰু বহুকেইগৰাকী বিৰোধী পক্ষৰ বিধায়কে শাসকীয় পক্ষত অৱস্থান গ্ৰহণ কৰা দেখা গৈছে। কমলাক্ষ দেৱ পুৰুকাষ্ট নিজেও কংগ্ৰেছৰ এগৰাকী বলিষ্ঠ নেতা, বৰাক উপত্যকাৰ নেতা বিধায়ক, আৰু তেওঁ কংগ্ৰেছৰ পৰা এতিয়াও অব্যাহতি লোৱা নাই। কিন্তু কংগ্ৰেছৰ পৰা অব্যাহতি নললেও তেওঁ শাসকীয় পক্ষত অৱস্থান গ্ৰহণ কৰিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক বিধানসভাৰ বাজেট অধিৱেশন চলি থকা সময়তে সাক্ষাৎ কৰি চৰকাৰ পক্ষত সমৰ্থন থকা বুলি উল্লেখ কৰিছে, যি বিষয়টোক লৈ সমগ্ৰ ৰাজ্যত চৰ্চা হ'ল আৰু ৰাজনৈতিক মহলত তুমুল প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ল। কিন্তু এইগৰাকী কমলাক্ষ দেৱ পুৰুকাষ্টই এইবুলি শাসকীয় পক্ষৰ তৰফৰ পৰা কৃপানাথ মাল্লাক প্ৰক্ষেপ কৰাৰ পিছত কৃপানাথ মাল্লাৰ হৈ তেওঁ প্ৰচাৰ চলাল আৰু সেইটো এটা গুৰুত্বপূৰ্ণ কি ফেক্টৰ হিচাপে দেখা গ'ল। আন এগৰাকী কংগ্ৰেছৰ পৰা নিলম্বিত হৈ থকা বিধায়ক ছিদ্দিক আহমেদেও শাসকীয় পক্ষৰ তৰফৰ পৰা প্ৰক্ষেপ কৰা কৃপানাথ মাল্লাক সহায় সহযোগ কৰিছে বুলিও ইতিমধ্যে স্পষ্ট হৈ গৈছে। ফলত এই কি ফেক্টৰসমূহ এইবেলি অতি গুৰুত্বপূৰ্ণ হিচাপে কৰিমগঞ্জ সমষ্টিত বিবেচিত হ'ল। ইতিমধ্যে কোৱা হৈছে যে জ্যেষ্ঠ অধিবক্তা হাফিজ ৰচিদ আহমেদ চৌধুৰীৰ তাণকৰ্তা সংখ্যালঘুৰ, তেওঁক সংখ্যালঘু দল সংগঠনে সমৰ্থন দিয়াটো এটা কি ফেক্টৰ হিচাপে বিবেচিত হ'ল। আৰু দেখা গ'ল যে শাসকীয় বিজেপিৰ সমৰ্থনত বিৰোধী কংগ্ৰেছৰ আৰু AIDFৰ 4 বিধায়কে সমৰ্থন জনোৱাৰ তথ্য ইতিমধ্যে বিভিন্ন মহলত চৰ্চা হৈছে। কৃপানাথ মাল্লা হৈ মুকলিকৈ কমলাক্ষ দেৱ পুৰুকাষ্টে প্ৰচাৰ চলাইছিল, ছিদ্দিক আহমেদে প্ৰচাৰ চলাইছিল, সেইটো স্পষ্ট। আন দুগৰাকী বিৰোধী পক্ষৰ বিধায়কেও শাসকীয় পক্ষক ভোট দিবৰ বাবে তেওঁলোকে প্ৰকাৰান্তে তাত কাৰ্যব্যৱস্থা গ্ৰহণ কৰিছিল, নিৰ্বাচনী প্ৰচাৰ কাম কৰিছিল বুলি চৰ্চা হৈছে। এইসমূহ কি ফেক্টৰ আৰু সংখ্যালঘুৰ ভোট বিভাজনত সহায় কৰিলে AIDFয়ে প্ৰাৰ্থিত্ব পৰা নাই, অৰ্থাৎ সংখ্যালঘুৰ মাজত ভোট বিভাজনৰ যি কৌশল, সেই কূটকৌশলত এইবাৰ AIDFয়ে যিগৰাকী প্ৰাৰ্থী তাত প্ৰক্ষেপ কৰিল শ্বাহাবুল ইছলাম, সেইগৰাকী প্ৰক্ষেপ কৰাৰ পাছত সংখ্যালঘুৰ ভোটৰ বিভাজন হ'ল বুলিও এক ধাৰণা কৰা হৈছে। সেইটো এটা কি ফেক্টৰ হিচাপে বিবেচিত হ'ল। এই তথ্যসমূহ দাঙি ধৰি কৰিমগঞ্জ সমষ্টিৰ ইতিবৃত্ত আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিম যে এই বৰাক উপত্যকাৰ অন্যতম দুটা সমষ্টিৰে অন্যতম সমষ্টি হ'ল কৰিমগঞ্জ লোকসভা সমষ্টিত। এই কৰিমগঞ্জ সমষ্টিটোত 1962, 1967, 1971, 1977 আৰু 1980 এই 5টা বিধানসভা লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ হৈ নিহাৰ ৰঞ্জন লস্কৰক টিকট দিয়া হৈছিল আৰু নিহাৰ ৰঞ্জন তালুক লস্কৰে এই 5টা বিধান লোকসভা নিৰ্বাচনত জয়ী হৈ যাবলৈ সক্ষম হৈছিল। তাৰ পৰৱৰ্তী নিৰ্বাচন 1985ত অনুষ্ঠিত হৈছিল আৰু তাত ইণ্ডিয়ান কংগ্ৰেছৰ হৈ সুদৰ্শন দাসক টিকট দিয়া হৈছিল আৰু সুদৰ্শন দাস এই কৰিমগঞ্জ বিধানসভা লোকসভা সমষ্টিৰ পৰা জয়ী হৈ লোকসভাৰ মজিয়ালৈকে গৈছিল।
পৰৱৰ্তী নিৰ্বাচন 1991 হৈছিল আৰু তাৰ পাছৰ নিৰ্বাচন 1996 হৈছিল আৰু এই দুয়োটা নিৰ্বাচনত বিজেপিয়ে টিকট প্ৰদান কৰিছিল দ্বাৰকানাথ দাসক আৰু দ্বাৰকানাথ দাস এই দুয়োটা নিৰ্বাচনত জয়ী হৈ লোকসভাৰ মজিয়ালৈকে গৈছিল পৰৱৰ্তী নিৰ্বাচন 1998 আৰু 1999 কংগ্ৰেছৰ নেপাল চন্দ্ৰ দাসক টিকট দিয়া হৈছিল আৰু নেপাল চন্দ্ৰ দাসে কংগ্ৰেছৰ টিকটত লোকসভাৰ মজিয়ালৈকে কৰিমগঞ্জৰ পৰা প্ৰতিনিধি হিচাপে গৈছিল পৰৱৰ্তী নিৰ্বাচন 2004 আৰু 2009 হৈছিল আৰু কংগ্ৰেছে টিকট প্ৰদান কৰিছিল ললিতমোহন শুক্লবৈদ্য কৰিমগঞ্জ সমষ্টিৰ পৰা জয়লাভ কৰি পৰৱৰ্তী সময়ত কেন্দ্ৰীয় মন্ত্ৰীও হৈছিলগৈ পৰৱৰ্তী সময়ত নিৰ্বাচন অনুষ্ঠিত হৈছিল 2014 য'ত ৰাধেশ্যাম বিশ্বাসক বদৰী নাচমল নেতৃত্বাধীন AIDF টিকট প্ৰদান কৰিছিল আৰু এই কৰিমগঞ্জ সমষ্টিটোৰ পৰাই ৰাধেশ্যাম বিশ্বাস লোকসভাৰ মজিয়ালৈকে জয়ী হৈ যাবলৈ সক্ষম হৈছিল 2014 তাৰ পাছত 2019 নিৰ্বাচনত বিজেপি কৃপানাথ মাল্লাক টিকট দিয়া হৈছিল কৃপানাথ মাল্লা জয়ী হৈ যাবলৈ সক্ষম হৈছিল আৰু এইবেলিও তেওঁকেই টিকট প্ৰদান কৰা হৈছে কিন্তু কৃপানাথ মাল্লাকে যে এইবাৰ টিকট প্ৰদান কৰা হ'ব সেই লৈ দুধুৰ মধুৰ সৃষ্টি হৈছিল লোকসভা নিৰ্বাচনৰ আগমুহূৰ্তত শাসকীয় বিজেপিয়ে অন্য এখন নতুন মুখ তাত বিচাৰিছিল বুলি তুমুল চৰ্চা চলিছিল পৰৱৰ্তী সময়ত কিন্তু এইগৰাকী কৃপানাথ মাল্লাকেই বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বে পুনৰ টিকট প্ৰদান কৰিলে এতিয়া কথা হ'ল এই কৃপানাথ মাল্লা বা হাফিজ ৰচিদ আহমদ চৌধুৰী এফালে সংখ্যালঘুৰ ত্ৰাণকৰ্তা অসম আন্দোলনৰ পূৰ্বৰে পৰা সংখ্যালঘু বিপদকালত ত্ৰাণকৰ্তা হিচাপে সদায় থিয় হৈ থকা হাফিজ ৰচিদ আহমেদ চৌধুৰী আনফালে বিজেপিৰ দ্বিতীয়বাৰৰ বাবে টিকট প্ৰদান কৰা কৃপানাথ মাল্লাক কোনে শেষ হাঁহি মাৰিব আমি অপেক্ষা কৰিব লাগিব সকলোৱে অপেক্ষা কৰিছে এতিয়ালৈকে 4 জুন তাৰিখলৈকে আপোনালোকেও অপেক্ষা কৰক আমি অপেক্ষা কৰিম সকলো স্পষ্ট হ'ব সমষ্টিভিত্তিক যিসমূহ তথ্য আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁ কৰিমগঞ্জৰ তথ্য ইতিমধ্যে আপোনালোকক দাঙি ধৰিলোঁ পৰৱৰ্তী প্ৰতিবেদনত আমি আন এক সমষ্টিৰ প্ৰতিবেদনলৈ উপস্থিত হ'ম এতিয়ালৈ ইমানেই নমস্কাৰ